মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 14, ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনকালত ভাৰতত হোৱা সংস্কাৰসমূহ। ইতিমধ্যে আমি এই পাঠটোৰ সাৰাংশভাগ আগতে আলোচনা কৰিছোঁ। আজি আমি এই পাঠটোৰ প্ৰশ্নৰ উত্তৰবিলাক দিবলৈ লৈছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। আহাচোন প্ৰশ্নৰ উত্তৰবোৰ চাওঁ। এক নম্বৰ চোৱাচোন, উত্তৰ দিয়া, ইয়াৰ ক নম্বৰটো চোৱা। লৰ্ড কৰ্ণৱালিছৰ কাৰ্যবিধিখনক কি বুলি জনা যায়? উত্তৰ হৈছে কৰ্ণৱালিছ সংহিতা। খ নম্বৰ চোৱা, ভাৰতত চিৰস্থায়ী বন্দোবস্ত কোনে প্ৰৱৰ্তন কৰিছিল? উত্তৰ হৈছে লৰ্ড কৰ্ণৱালিছ। গ নম্বৰ চোৱা, কোনজন গভৰ্ণৰ জেনেৰেলে ভাৰতত মাটিৰ পট্টা দিয়াৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল? উত্তৰ হৈছে লৰ্ড হেষ্টিংছ। খ নম্বৰ চোৱা, শিক্ষা সম্পৰ্কত চাৰ্লছ উডৰ প্ৰেৰণ পত্ৰ কোনজন ইংৰাজ গভৰ্ণৰ জেনেৰেলে প্ৰস্তুত কৰিছিল? উত্তৰ হৈছে লৰ্ড ডেলহাউছি। ৱ নম্বৰটো চোৱা, ভাৰতত প্ৰথম মহিলাৰ আত্মজীৱনীখন কোনে লিখিছিল? উত্তৰ হৈছে ৰাজসুন্দৰী দেৱী। এতিয়া আহা দুই নম্বৰ প্ৰশ্নলৈ। দুই নম্বৰত চোৱাচোন, কংসৰ লগত খংস মিলোৱা। চোৱা, ৰাজা ৰামমোহন ৰায়ে ব্ৰহ্ম সমাজ, ৰামকৃষ্ণ পৰমহংসদেৱ ৰামকৃষ্ণ মিছন, ছাৰ ছৈয়দ আহমদ খান আলিগড় আন্দোলন, গোবিন্দ ৰাণাদে প্ৰাৰ্থনা সমাজ, দয়ানন্দ সৰস্বতী আৰ্য সমাজ। এইবাৰ আহি তিনি নম্বৰ, শুদ্ধ শুদ্ধ বিচাৰ কৰা। ইয়াৰ ক নম্বৰ চোৱাচোন, ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতত ৰাজশক্তিৰূপে প্ৰতিষ্ঠা লাভ কৰাৰ সময়ত দিল্লীৰ সম্ৰাটগৰাকী আছিল ফাৰুকছিয়াৰ বাহাদুৰ শ্বাহ দ্বিতীয়। উত্তৰটো হৈছে, ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতত ৰাজশক্তিৰূপে প্ৰতিষ্ঠা লাভ কৰাৰ সময়ত দিল্লীৰ সম্ৰাটগৰাকী আছিল ফাৰুকছিয়াৰ। খ নম্বৰটো চোৱাচোন, 1781 খ্ৰীষ্টাব্দত ৱাৰেন হেষ্টিংছ লৰ্ড হেষ্টিংছে কলিকাতাত মাদ্ৰাছা এখন খুলিছিল? উত্তৰ হৈছে, 1781 খ্ৰীষ্টাব্দত ৱাৰেন হেষ্টিংছে কলিকতাত মাদ্ৰাছা এখন খুলিছিল। গ নম্বৰ চোৱা, কোম্পানীৰ স্বাৰ্থ সুৰক্ষাৰ বাবে নতুন ৰাজ্য অধিকৰণৰ বাবে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে সামৰিক বাহিনী গঠন কৰিছিল? উত্তৰ হৈছে, কোম্পানীৰ স্বাৰ্থ সুৰক্ষাৰ বাবে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে সামৰিক বাহিনী গঠন কৰিছিল। খ নম্বৰ চোৱা, ছাৰ ছৈয়দ আহমেদ খান নবাব আব্দুল লতিফে এংলো অৰিয়েণ্টেল কলেজ স্থাপন কৰিছিল? উত্তৰ হৈছে, ছাৰ ছৈয়দ আহমেদ খান এংলো অৰিয়েণ্টেল কলেজ স্থাপন কৰিছিল। ৱ নম্বৰ চোৱা, সত্যনাথ প্ৰকাশ গ্ৰন্থখনৰ ৰচক আছিল দয়ানন্দ সৰস্বতী ৰাজা ৰামমোহন ৰায়। উত্তৰ হৈছে, সত্যনাথ প্ৰকাশ গ্ৰন্থখনৰ ৰচক আছিল দয়ানন্দ সৰস্বতী। ইয়াতে দিছে চমুটোকা লিখা। ক নম্বৰ চোৱা, ৰাজা ৰামমোহন ৰায়। উত্তৰ হৈছে, ইষ্ট ইণ্ডিয়া কোম্পানীৰ গভৰ্ণৰ জেনেৰেলসকলক সমাজ সংস্কাৰত বহুতো শিক্ষিত ভাৰতীয় লোকে সহায় কৰিছিল। তাৰ ভিতৰত বংগদেশৰ ৰাজা ৰামমোহন ৰায়ৰ নামটো প্ৰথমেই ল'ব লাগিব। তেওঁ মূৰ্তি পূজা বিৰোধী আৰু জাতিভেদ শূন্য ভাৰতীয় সমাজ এখন গঢ়িবলৈ চেষ্টা কৰিছিল। ৰাজা ৰামমোহন ৰায়ে 1828 খ্ৰীষ্টাব্দত ব্ৰহ্মসভা নামৰ অনুষ্ঠান পাতে আৰু পিছলৈ 1830 খ্ৰীষ্টাব্দত ই ব্ৰহ্ম সমাজ নামে এখন সমাজ সংস্কাৰৰ অনুষ্ঠান হিচাপে গঢ় লয়।
পরবর্তী সময়ত কবিগুরু রবীন্দ্রনাথ ঠাকুরের পিতৃ দেবেন্দ্রনাথ ঠাকুর সহযোগী হয়েছিল। সতীদাহ প্রথা, কন্যা শিশু হত্যা আদি সমাজের কুনিয়মব আঁতরাত রামমোহন রায়ে লর্ড উইলিয়াম বেন্টিংক যথেষ্ট সহায় করেছিল। স্ত্রী শিক্ষার উপরতো গুরুত্ব প্রদান করেছিল। অপ্রাপ্তবয়স্ক বিধবাক পুনের বিয়া দিয়াতো ব্রহ্ম সমাজে এটা প্রধান দায়িত্ব বলে ধরেছিল। এটা ৬ নম্বর, স্যার সৈয়দ আহমেদ খান। উত্তর হচ্ছে ১৮৭৭ চনের স্যার সৈয়দ আহমেদ খানের প্রচেষ্টাত আলিগড় মুসলমান ছাত্র ছাত্রী সকলের বাবে এংলো ওরিয়েন্টাল কলেজ নামে এখন কলেজ স্থাপন করেছিল। ইয়াত বিজ্ঞান শিক্ষার উপর গুরুত্ব দিয়া হয়েছিল। এইখানেই পিছলৈ আলিগড় বিশ্ববিদ্যালয় হয় গল। লাহে লাহে মুসলমান সকলের মাজতো সমাজ আর ধর্ম সংস্কারের মনোভাব গা করে উঠে। স্যার সৈয়দ আহমদ খানে তেওঁলোকৰ সমাজত প্রচলিত পর্দা প্রথা, বহুবিবাহ, বাল্যবিবাহ আদি প্রথাসমূহত বাধা আরোপ করে জাগরণের সৃষ্টি করেছিল। ইয়ার চা ৯ নম্বর, স্বামী বিবেকানন্দ। উত্তর চা নরেন্দ্রনাথ দত্ত ওরফে স্বামী বিবেকানন্দই পরম হংসর মতবাদ সমূহর গুরুত্ব উপলব্ধি করে তেওঁর শিষ্যত্ব গ্রহণ করেছিল। পরবর্তী সময়ত ১৮৯৭ খ্রিস্টাব্দত স্বামী বিবেকানন্দই রামকৃষ্ণ মিশন নামে সংগঠন এটা প্রতিষ্ঠা করে পরম হংসর বাণীসমূহ সমাজত বিলোয়ার ব্যবস্থা করেছিল। ইয়ার পিছত ৬ নম্বর চা দয়ানন্দ সরস্বতী। উত্তর হচ্ছে স্বামী দয়ানন্দ সরস্বতীর প্রকৃত নাম আছিল মূল শঙ্কর। সমাজ সংস্কারের সঙ্গে সংগতি রাখি লিখা গ্রন্থখনের নাম আছিল সত্যার্থ প্রসাদ। ১৮৭৫ খ্রিস্টাব্দত পাঞ্জাবত স্থাপিত হয় আর্য সমাজ। ইয়ার প্রতিষ্ঠাপক আছিল স্বামী দয়ানন্দ সরস্বতী। দয়ানন্দও এক ঈশ্বরত বিশ্বাসী আছিল আর মূর্তি পূজার বিরোধিতা করেছিল। এই সংগঠনটোয়ে জাতিভেদ প্রথা নামানিছিল, বাল্য বিবাহর বিরোধিতা করেছিল, বিধবা বিবাহত জোর দিছিল আর সাগর যাত্রা হিন্দু ধর্মের পরিপন্থী নহয় বলে দাবি করেছিল। এটা চা ৯ নম্বর প্রশ্ন, দেবেন্দ্রনাথ ঠাকুর। উত্তর হচ্ছে রাজা রামমোহন রায়ে ১৮২৮ খ্রিস্টাব্দত ব্রহ্মসভা নামের অনুষ্ঠান পাতে আর পিছল ১৮৩০ খ্রিস্টাব্দত ই ব্রহ্ম সমাজ নামে এখন সমাজ সংস্কারের অনুষ্ঠান হিসাবে গড় লয়। পরবর্তী সময়ত কবিগুরু রবীন্দ্রনাথ ঠাকুরের পিতৃ দেবেন্দ্রনাথ ঠাকুর সহযোগী হয়েছিল। সতীদাহ প্রথা, কন্যা শিশু হত্যা আদি সমাজের কুনিয়মব আঁতরাতে যথেষ্ট সহায় করেছিল। স্ত্রী শিক্ষার উপরতো গুরুত্ব প্রদান করেছিল। ইয়ার পিছত চা ৫ নম্বর প্রশ্ন, গিরিশে ৫০টা শব্দের ভিতর লিখা চিরস্থায়ী বন্দোবস্ত কোনে প্রবর্তন করেছিল, ইয়ার শর্তবোধ কি? উত্তর চা চিরস্থায়ী বন্দোবস্ত লর্ড কর্নওয়ালিসে প্রবর্তন করেছিল। চিরস্থায়ী বন্দোবস্ত অনুসরি জমিদার সকলে মাটি ভোগ করার অধিকার পাইছিল, যদিও সরকারে বিচরা নির্দিষ্ট ধন বা রাজস্ব দিব নোৱাৰিলে সেই জমিদারের মাটি সরকারের অধীনলৈ গৈছিল। এই ব্যবস্থায় জমিদার শ্রেণীক ক্ষমতাশালী করেছিল, যদিও কৃষক সকলে যথেষ্ট পরিমাণের দুর্ভোগ ভুগিবলগীয়া হয়েছিল। ভিডিওটো চাই ভাল লাগিলে লাইক, শেয়ার আর সাবস্ক্রাইব করবা। ঠিক আছে, এইবার চা ৫ নম্বর প্রশ্ন,
ইয়াত দিছে পঞ্চাশটামান শব্দৰ ভিতৰত উত্তৰ লিখা। ইয়াৰে ক নম্বৰটো চোৱাচোন, চিৰস্থায়ী বন্দোবস্ত কোনে প্ৰৱৰ্তন কৰিছে, ইয়াৰ চৰ্তবোৰ কি? উত্তৰ হৈছে চিৰস্থায়ী বন্দোবস্ত লৰ্ড কৰ্ণৱালিছে প্ৰৱৰ্তন কৰিছিল। চিৰস্থায়ী বন্দোবস্ত অনুসৰি জমিদাৰসকলে মাটি ভোগ কৰাৰ অধিকাৰ পাইছিল, যদিও চৰকাৰে বিচৰা নিৰ্দিষ্ট ধন বা ৰাজহ দিব নোৱাৰিলে সেই জমিদাৰৰ মাটি চৰকাৰৰ অধীনলৈ গৈছিল। এই ব্যৱস্থাই জমিদাৰ শ্ৰেণীক ক্ষমতাশালী কৰিছিল, যদিও কৃষকসকলে যথেষ্ট পৰিমাণৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছিল। খ নম্বৰ চোৱা, ইংৰাজ শাসনত হোৱা বিচাৰ বিভাগীয় সংস্কাৰসমূহ কি কি? উত্তৰ হৈছে ইংৰাজসকলৰ শাসনৰ সময়ত বিচাৰ ব্যৱস্থাটো কিছু সাল সলনি কৰা হৈছিল। পূৰ্ৱৱৰ্তী ভাৰতীয় সাম্ৰাজ্যবোৰৰ বিভিন্ন ঠাইত ভিন ভিন আইন কানুন চলিছিল, তাৰ পৰিৱৰ্তে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে সমগ্ৰ ভাৰততে এক ধৰণৰ আইন আদালত স্থাপন কৰি দিছিল। লৰ্ড কৰ্ণৱালিছে বিচাৰৰ সুবিধাৰ বাবে দেৱানী আৰু সদৰ নিজামত আদালত ফৌজদাৰী গোচৰৰ আদালতৰ কিছু সাল সলনি কৰিছিল। গভৰ্ণৰ জেনেৰেল লৰ্ড মেয় বা হেষ্টিংছে ভাৰতীয় লোকক আদালতত নিয়োগ কৰিছিল আৰু ভাৰতীয় মুনচিপসকলৰ ক্ষমতা বৃদ্ধি কৰি এই দেশৰ লোকসকলৰ প্ৰিয়পাত্ৰ হৈছিল। এইবাৰ আমি শেষৰ প্ৰশ্নলৈ আহিলোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। গ নম্বৰ চোৱা, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰৰ সংস্কাৰমূলক কামবোৰ কি আছিল? উত্তৰ হৈছে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ বংশদেশৰ এজন বিশিষ্ট সমাজসেৱক আছিল। তেওঁ স্ত্ৰী শিক্ষাৰ প্ৰসাৰৰ বাবে সমাজখনক জগাই তুলিবলৈ যথেষ্ট চেষ্টা কৰিছিল। ইয়াৰ ফলত ঊনৈছ শতিকাৰ মাজভাগত বহুতো মহিলাই ঘৰতে শিক্ষা গ্ৰহণ কৰাৰ ব্যৱস্থা কৰি লৈছিল। কলিকতাৰ ৰাজসুন্দৰী দেৱীয়ে শিক্ষা গ্ৰহণত বিশেষ আগ্ৰহ দেখুৱাইছিল। তেওঁ আমাৰ জীৱন নামে বঙলা ভাষাত এখন আত্মজীৱনীমূলক পুথি লিখি উলিয়াইছিল। এইখনেই আছিল প্ৰথম ভাৰতীয় মহিলাৰ আত্মজীৱনীমূলক গ্ৰন্থ। ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰে বিধৱাসকলৰ পুনৰ বিবাহৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল আৰু নিজেও তেওঁৰ পুত্ৰৰ লগত এগৰাকী বিধৱা মহিলাক বিবাহ কৰাই সমাজত দৃষ্টান্ত দাঙি ধৰিছিল। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।